কার্ড ভরা গেল ট্রেজারি গান ট্রেজারি গান আপোনাৰ সৈতে আহিলে এনেকুৱা ফিল হয় যে গান বনাও বনাই থাকো কিমান পাইছে নকয় আকৌ দেই পাই আছে ভালেখিনি পইচা পাইছে কাৰণ জুবিনৰ লগত গান গালে মাজতে কেইবাটাও গাই পেলাই নমস্কাৰম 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 ৱেলকাম টু মাই শিৱম ষ্টুডিঅ' আসাম ইউটিউব চেনেল সকলোকে স্বাগতম জনাইছো মোৰ শিৱম ষ্টুডিঅ' আসাম ইউটিউব চেনেল নতুন ভিডিও লৈ মই পলাক শিৱম আপোনালোকৰ সন্মুখত আজি বিলকিছ আহিছে আকৌ আহিছে বিলকিছ নামৰ কণ্ঠৰ বহু গীত কৰিছোঁ আগতে কাহৰ সং ফ্ৰেছ গীত বহুত কৰিছোঁ বিলকিছে বহুত গান লিখিছে তাৰ মাজতে আজি কি মন গ'ল এটা হিন্দী গান এটা লিখি পেলাই বিলকিছ মোৰ ওচৰলৈ আহিছে গানটো অকণমান চাওঁ বিলকিছে গাব প্ৰথম স্থায়ীটো গাইছে স্থায়ীটো শুনি লওঁ অকণমান শুনি লওঁ গানটো বেয়া লগা নাই অসমীয়া গান মই কৰিছোঁ আগতে কেইবাটাও কৰিছোঁ নিজে ভাল গান লিখে বেলেগ চিংগাৰো গাইছে আমাৰ দীপাংকীহঁতে গাইছিলে হয় আগতে আৰু আৰু গাইছিলে নাম পাহৰিছোঁ কিন্তু বিলকিছৰ বহুখিনি গান কভাৰ চং মেক্সিমাম কৰিছোঁ মই ইয়াতে হিন্দী গান বেংগলী গান অসমীয়া গান আৰু তাৰ মাজতে আফটাৰ কৰোণা কৰোণাই মোক হিলাই দিলে এইবাৰ আৰু হিলোৱাৰ পিছত প্ৰথম আহিছে বিলকিছ মঞ্জিলোমে গাবা ঠিক আছে গাই দিয়া মঞ্জিলোমে
আৰু তাই কৈছে আজি কালি যেটো ইলেকট্ৰনিক ড্ৰামস অৰ্থাৎ EDM ইলেকট্ৰনিক ড্ৰামস মিউজিক EDM ৰ দৰে বনা EDM মানে একদম টাইট বনাব দিছে আৰু আৰু বনাবলৈ চেষ্টা কৰিম আজি কালি EDM বনাই আছো আপোনালোকে মোৰ গানো শুনিছে যোৱা কালি এটা ৰিলিজ হৈছে মই লিখা গীত EDM song নিন্টু পাঠক দাৰ মিউজিক আৰু নিন্টু দাই গাইছে আৰু এগৰাকী শিল্পী গাইছে নিন্টুৰ লগত আপোনালোকে শুনিব রেড ওয়ান মিউজিকত আছে শিৱম ষ্টুডিঅ' আসাম ইউটিউব চেনেল যত আমি ব্লগস বিলাক দি থাকো এনেকুৱাকে যিসকল শিল্পী আহে আৰু বিলকিছৰ চেনেলটো গ্ৰো হৈছে তাই পইচা পাই আছে ইউটিউবৰ পৰা কিমান পাইছে নকয় আকৌ দেই তাই পাই আছে ভালেখিনি পইচা পাইছে কাৰণ জুবিনৰ লগত গান গালে মাজতে কেইবাটাও গাই পেলাই এনেকৈ পইচা পাই আছে যিকোনো হওক আমাৰ মৰম চেনেলে হ'ব আপোনালোকে বাৰু আৰু এনেকৈ আজিৰ ভিডিঅ'টো ইমানতে সামৰো এটা ট্ৰেকতে কৰিলোঁ আৰু নেক্সট ভিডিঅ' এটাত লগ পাম শিৱম ষ্টুডিঅ' আসাম ইউটিউব চেনেলটো যদি আপোনালোকে এতিয়াও ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব বেল আইকনটো দবাই দিব বেল আইকনটো দবাই দিব অ'কে বাই বাই